আমি ওলাইছোঁ এতিয়া ৰাতি ফ্লাছ অন কৰি লৈছোঁ ভিডিঅ'টো ফ্লাছ অন কৰি বনাইছোঁ নমস্কাৰ সকলোকে মোৰ ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু সকলোকে শুভ সন্ধিয়া এতিয়া সন্ধিয়া ভিডিঅ'টো আৰম্ভ কৰিছোঁ মই অলপ আগত এটা ভিডিঅ' আপলোড কৰিছোঁ এণ্ড এইটো ভিডিঅ' এতিয়া ষ্টাৰ্ট কৰিছোঁ সেইটো কাইলৈ পাব আৰু এতিয়া ওলাইছোঁ বিহু প্ৰগ্ৰাম চাবলৈ মা বৌ মই ভয় আৰু বা যাব তাৰপৰা জামিনী ঘৰ ৰাখিব জামিনী আৰু লগৰ এজনী সিহঁতি যিহেতু দিনত মানে চাই আহিলেগৈ আৰু দেউতা ঘৰ ৰাখিব এয়া দেউতা বহি আছে দেউতা ঘৰ ৰাখিব এণ্ড দাদাক ওলাই গৈছে হয়তো আকৌ আহি ঘৰ ৰাখিবহি চাগে আৰু সি এণ্ড এতিয়া আমি যাওঁ আপোনালোকে ভিডিঅ'টো চাই থাকিব এণ্ড বিহুৰ মানে তাৰ পৰা ফাংচনৰ পৰা বিহু প্ৰগ্ৰেমৰ পৰা মই ভিডিঅ' দেখুৱাই থাকিম হাই কৈ দিয়া মা হাই হাই আৰু এইপিনে বৌ বাই জামিনী বাই বাই ঘৰ ৰাখিব বাই বাই জামিনী আৰু জামিনী লগৰজনী ঘৰ ৰাখিব দেউতা থাকিব আৰু এইপিনে বা ওলাইছে বা আন্ধাৰত আছে সেয়া আমি ওলাইছোঁ এতিয়া ৰাতি ফ্লাছ অন কৰি লৈছোঁ ভিডিঅ'টো ফ্লাছ অন কৰি বনাইছোঁ এজনী বাই বাইকটো পোহৰত দেখাব নাপালোঁ এতিয়া আন্ধাৰ মানে টৰ্চৰ পোহৰতে দেখাইছোঁ তাৰপৰা একেবাৰে এইপিনে মা আৰু এইপিনে বৌ আহি আছে বৌমা আগবাঢ়িলে তো এইয়া ফ্লাছ জ্বলাই জ্বলাই আহি আছোঁ সেইপিনে আছে সেইপিনে তিনিগৰাকী বৌ এগৰাকী মাজৰগৰাকী প্ৰথমগৰাকী বৌমা আৰু হালধীয়াগৰাকী আমাৰ মা এই আহিছোঁ এয়া আমাৰ নামঘৰ ভাগি পাইছোঁহি আৰু পামগৈ এতিয়া জম্মু কৃষ্ণ হয় যোনখিনি লাইট জ্বলি আছে নহয় সেইখিনিৰে মানে সেইটোৱে মানে মঞ্চ আৰু নাট্যৰ মন্দিৰ তাতে মানে প্ৰগ্ৰেমটো হ'ব এতিয়া হয়তো মানে ভাষণ দি আছে মানুহসকলে সেই লাইটৰ এইখিনিতে Yeah.
ঘৰ পাইছোহি, 12:05 গৈছে ঘৰ পাইছোহি। আৰু এতিয়া টেষ্ট চেঞ্জ কৰিলোঁ, বিহু চালোঁ, গান গালে আৰু তেনেকৈ চালোঁ, আৰু অলপ অলপ ভিডিঅ' কৰি ৰাখিছোঁ, দেখুৱাম আপোনালোকক পাৰোঁ যে কি নহওক। আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। কালি আৰম্ভ কৰিছিলোঁ ভিডিঅ'টো, আজি সামৰণি মাৰিছোঁ। তো বাই বাই সকলোকে।